নমস্কাৰ, এইটো ভিডিঅ'ত ছাত্ৰ ছাত্ৰীসকল মই আজি 8.1 অনুশীলনীৰ 7 নম্বৰ জ্যামিতিটোৰ প্ৰমাণটো তোমালোকৰ লগত আলোচনা কৰিম। প্ৰশ্নত দিছে এ বি চি ডি এটা ৰম্বাছ, দেখুওৱা যে এ চি কৰ্ণয় এ আৰু চি কোণক সমদ্বিখণ্ডিত কৰে আৰু বি ডি কৰ্ণয় বি আৰু ডি কোণ দুটাক সমদ্বিখণ্ডিত কৰে। এতিয়া এ বি চি ডি এনেকৈ এটা ৰম্বাছ আঁকি ল'লোঁ যাৰ এ চি আৰু বি ডি কৰ্ণ দুডাল আমি আঁকিছোঁ। এতিয়া বিশেষ সূত্ৰত তোমালোকে প্ৰশ্নৰ এই কথাখিনি ধুনীয়াকৈ লিখিবা, কি দিয়া আছে, কি প্ৰমাণ কৰিব লাগে। তাৰপিছত প্ৰমাণলৈ আহিলোঁ। এ বি চি ডি ৰম্বাছৰ আমি জানো যে চাৰিওটা বাহু সমান, গতিকে এ বি ইকুৱেল বি চি ইকুৱেল চি ডি ইকুৱেল এ ডি বুলি লিখিলোঁ, সমীকৰণ এক ধৰি থ'লোঁ। এতিয়া এ বি চি আৰু এ ডি চি যি দুটা ত্ৰিভুজ গঠন হৈছে সেই ত্ৰিভুজ দুটা আমি লৈছোঁ, অৰ্থাৎ এ চি কৰ্ণডালে যি দুটা ত্ৰিভুজত ভাগ কৰিছে ৰম্বাছটোক, এ বি চি আৰু এ ডি চি, সেই ত্ৰিভুজ দুটা আমি সৰ্বসম কৰিবৰ কাৰণে লৈছোঁ। এই ত্ৰিভুজ দুটাত আমি এতিয়া এ বি আৰু এ ডি বাহু সমান লিখিব পাৰোঁ, কাৰণ সমীকৰণ একমতে চাৰিওডাল বাহুৱেই ৰম্বাছটোৰ সমান, গতিকে এ বি ইকুৱেল এ ডি লিখিব পাৰিম। বি চি ইকুৱেল চি ডি লিখিব পাৰিম সেই সমীকৰণ একৰ সহায় লৈয়ে, কাৰণ ৰম্বাছৰ আটাইবোৰ বাহু সমান। আৰু এ চি দুইটা ত্ৰিভুজৰে সাধাৰণ বাহু, চোৱা এ চি ডাল এ বি চি ত্ৰিভুজতো আছে, এইটো ত্ৰিভুজ আৰু এ ডি চি ত্ৰিভুজৰ কাৰণেও আছে, গতিকে বাহু সৰ্বসমতাৰ বিধিমতে ত্ৰিভুজ দুটা আমি সৰ্বসম বুলি লিখিব পাৰিম। এতিয়া যিহেতু ত্ৰিভুজ দুটা সৰ্বসম হ'ল, গতিকে এ কোণটো আৰু এ কোণটো এই দুটা সমান হ'ব, ঠিক সেইদৰে এইটো কোণ আৰু এইটো কোণ সমান হ'ব, গতিকে আমি এংগুল বি এ চি আৰু এংগুল ডি এ চি এই দুটা সমান লিখিব পাৰোঁ, আৰু এংগুল বি চি এ আৰু এংগুল ডি চি এ সমান লিখিব পাৰোঁ, গতিকে আমি লিখি দিলোঁ এংগুল বি এ চি ইকুৱেল এংগুল ডি এ চি চি পি চি টি কাৰণ, আৰু এংগুল বি চি এ আৰু এংগুল ডি চি এও চি পি চি টি কাৰণ হিচাপে সমান। অৰ্থাৎ কি বুজিলোঁ, এ কোণটোক তাৰমানে এ চি কৰ্ণডালে এই দুটা সমান সমান কোণত ভাগ কৰিছে, মানে সমদ্বিখণ্ডিত কৰিছে, ঠিক সেইদৰে চি কোণটোকো এ চি কৰ্ণই সমদ্বিখণ্ডিত কৰিছে, গতিকে আমি লিখিব পাৰোঁ এ চি কৰ্ণই এ আৰু চি কোণক সমদ্বিখণ্ডিত কৰে। একেদৰে আমি এই বি ডি কৰ্ণডাল যে আঁকিছোঁ, ফলত দুটা ত্ৰিভুজ গঠন হৈছে নহয়, এই ত্ৰিভুজ দুটাকো বাহু বিধিৰে সৰ্বসম দেখুৱাব পাৰোঁ। প্ৰমাণটো বেছি দীঘলীয়া হ'ব বাবে আমি একেদৰেই প্ৰমাণ কৰিব পাৰি বুলি লিখিম, একেদৰে বা বিধিৰে, অৰ্থাৎ বাহু সৰ্বসমতাৰ বিধিটোৰে দেখুৱাব পাৰি যে এ বি ডি আৰু বি চি ডি ত্ৰিভুজ দুটা সৰ্বসম, এই এ বি ডি ত্ৰিভুজটোৱে বি চি ডি ত্ৰিভুজটোৱে সৰ্বসম। কিয় বাহু বিধিৰে হ'ব, কাৰণ এ ডিৰ লগত আমি বি চি ৰম্বাছৰ বাহু হিচাপে সমান লিখিব পাৰিম, এ বিৰ লগত ডি চি একে ৰম্বাছটোৰে বাহু হিচাপে সমান লিখিব পাৰিম, আৰু বি ডিডাল দুইটা ত্ৰিভুজৰ বাবে সাধাৰণ বাহু হ'ব, গতিকে বাহু বিধিৰে ত্ৰিভুজ দুটা আমি সৰ্বসম দেখুৱাব পাৰিম। আৰু যিহেতু ত্ৰিভুজ দুটা সৰ্বসম হৈ যায়, গতিকে তাৰ এ বি ডি আৰু চি বি ডি কোণ সমান হ'ব, এ ডি বি আৰু চি ডি বি কোণ সমান হ'ব। চোৱা এ বি ডি এইটো কোণ আৰু চি বি ডি এইটো কোণ, এই দুটা ত্ৰিভুজ সৰ্বসম হোৱাৰ বাবে তাৰ অনুৰূপ অংশ হিচাপে এই কোণ দুটা সমান, ঠিক সেইদৰে এইটো কোণে এইটো কোণেও সমান হ'ব, গতিকে এইকেইটা আমি এ বি ডি চি বি ডিৰ লগত সমান কাৰণ চি পি চি টি, এ ডি বি চি ডি বিৰ লগত সমান কাৰণটো চি পি চি টি বুলি লিখি দিলোঁ। অৰ্থাৎ এই বি ডি কৰ্ণডালে তাৰমানে বি কোণটোক সমানে দুভাগত ভাগ কৰিলে আৰু ডি কোণটোকো সমানে দুভাগত ভাগ কৰিছে, গতিকে লিখিব পাৰিম অৰ্থাৎ বি ডি কৰ্ণই বি আৰু ডি কোণক সমদ্বিখণ্ডিত কৰে। গতিকে এইদৰে তোমালোকে এই কৰ্ণ দুডালে যে কোণবিলাকক সমদ্বিখণ্ডিত কৰিছে বুলি প্ৰমাণ কৰিবলৈ দিছে সেই জ্যামিতিটোৰ প্ৰমাণটো কৰি দেখুৱাব পাৰিবা। এই ভিডিঅ'টোত ইমানেই, পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ পিছৰ জ্যামিতিবিলাক আলোচনা কৰিম। নমস্কাৰ আৰু ধন্যবাদ।